ই কোড নো মুলত পাইবো এই আই হোল মা ও গাইস শর্টম নে তিলকটা অন্যটা ভিডিওলে আজি ভিডিওটো মানে অল বেলে খাবো আজি কেনে যাম মই নিজে নে জানো মই নিজে যাম আপোনালোককো লগত লৈ যাম গটিকে বলক আজি ভিডিওটো আৰম্ভ কৰো এটা দেখা সাইকেল সাইকেলক সিনটি আৰু ক্যামেরাম্যান দীপক শর্মা সিনটি বলক চলো আৰু যদি নতুন কাছে তেতিয়া চেনেলটো সাবস্ক্রাইব কৰি আৰু ফেসবুক পেজটো ফলো কৰি দিয়ক ই চলাব এটা মই উঠিম তাৰপিছত মই চলাম ই উঠিব এনেকে আৰু এতিয়া ই চলাই আছে আৰু পুৰা মস্তি বটা দি আছে এতিয়া ৰাতিপুৱা 9টামান বাজিছে হাণ্ড্ৰেডত গৈছ নে কিনো পুৰা ভেপনি ওলাই গৈছেগৈ লৈ নাই বটা নিদিলেও আমি বটাটো লৈ খবৰস্থান পাই গ'লোহি ভূত লাগিব ৰাতি পাই গ'লোহি গৰাজান স্কুল আজি স্কুল বন্ধ আছে সেইকাৰণে ই আহি পাইছে ই এইখনতে পঢ়ে আৰু মইও এইখনতে পঢ়িছিলোঁ এতিয়া পাই গ'লোহি বাগান আমি ডবল গৈ আছোঁ ই ছিংগুল ই বেয়া দিছে এই কি কৈ আছ হাণ্ড্ৰেড লগাই দিয়া আহিবই লাগিব আমি খোজ পাওঁ ডবলকে হোৱা দিছে মানে পুৰা এতিয়া পিছা কৰি আহি আছে পুৰা ডবা আছে যোৱা নাই অমিতা চাওক না কিমান চাপৰে চাপৰে লাগিছে এটা লৈকে যা গ'লি ৰজাবাৰী আৰু এতিয়া এইটো চাইডে যাম এই ঘূৰা আকৌ অলপ বাচি আছে জেগা চলো ইয়াৰে বহে বজাৰ এইফালে যাম মানে কেনে যাম ৰাস্তাই নাৰাখা মই অকলে যাবিগৈ নেকি দে আকৌ চলাওঁ এইফালে যাবলৈ বাটেই দেখা নাই এটা এইফালে অলপ দেখিছোঁ এতিয়া মানে এইটো চাইডে আকৌ উভতি যামগৈ এতিয়া পাই গ'লোহি ৰজাবাৰী চাহ বাগিচা এতিয়া এইটো চাইডে যাম ক'ত পায়গৈ মই নিজে নাজানো আজিলৈকে গৈ পোৱা নাই এইটো যাম আৰু এইফালে আছে চাহৰ পুলি এইটো ফেক্টৰী এই চাইডে এটা ৰাস্তা আছে এই চাইডে এটা ৰাস্তা আছে এতিয়া যাম মানে এইটো চাইডে আধা ঘণ্টামান এনেই গৈ থাকিম খোজকে খোজকে কোনো পায়গৈ পাহাৰখন এইডোখৰ পৰা অলপ অলপকৈ দেখি আছোঁ এইফালে যাম বুলি ভাবিছিলোঁ কিন্তু এটা ডিচিজন চেঞ্জ কাৰণ গোটেই গুৱে গু এইটো দেখিবলৈহে বাকী আছিলে পালেগৈ এতিয়া মানে বেলেগ এটা ৰাস্তাই গৈ আছোঁ এইটো পানীয় ব্যৱস্থা থাকে এই চাইডো আছে প্ৰতিঘৰ মানে মানুহৰ ঘৰতে এনেকুৱা এনেকুৱা আছে এই চাইডে আকৌ পকা আলি ওলাই গ'লোহি আৰু এইটো চাইডে গৈ থাকিলে পামগৈ তিতাবৰ এইফালে মানে টিকলিকে ৰাস্তা এটা দেখিছোঁ বাগানলৈ যোৱা এনেই অলপ গৈ চাওঁ ঐ চাইকেল এবোলক ঔ এইডোখৰ পৰা মজা লাগিছে নাজাৰাটো এইফালৰ পৰা চাওক না গোটেই পাহাৰ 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 এইফালে বাগান এইফালে মেইন আলি আৰু আহি আহি পাই গ'লোহি বুদ্ধদেৱৰ মূৰ্তি মজা লাগিছে আৰু এইটো চাইডে চাওক না এইফালে বান্দৰ আছে বান্দৰ মানে বান্দৰৰ মূৰ্তি এই ফুলকেইপাহ মজা লাগিছে
আৰু এইটো সাইডে মই আজি লৈকে এদিনো আহিয়ে পোৱা নাই প্ৰথমবাৰ আহিছো মজা লাগে তো নতুন কিবা এটা দেখিবলৈ পালে এইটোহে গাঁৱৰ ৰাস্তা একো বোকা নাই বাঁহনি তলে তলে গৈ আছো এতিয়া বোলে বাঁহ আহি আহি পাই গ'লো সেই মানুহৰ ঘৰ এইটো চাইডে যাবলৈ জেগা নাই আৰু বোলে পথাৰ আকৌ এটা ঘূৰি যাওঁগৈ ই কৈছিলে মানে এইটো চাইডে গ'লে বোলে ঘৰ তই এইফালে ৰাস্তাত ওলাবিগৈ এনে এনে ক'লেই লৈ আহিলে এনেকৈ এইফালে আছে ভেট ফুল হ'লো আহি মজা লাগিলে বাৰু এতিয়া আকৌ যাওঁ ঘূৰি পেলাই এতিয়া মানে এনেই অলপ জোলনাত উঠোঁগৈ এই চাইডে এনেকৈ বাগবও পায় মজা আৰু এইবিলাক আছে স্কুল কাষতে প্ৰথমতে এতিয়া উঠিম টিকাটো গৰম হৈ আহে এতিয়া খেলিম জোলনা খেলো হেঁচা কোনে খেলিব এবাৰ খেলি হেল্প মি মানে চাম কোন কিমান গধুৰ আছে ই এফালে মই এফালে মই এনেও গধুৰে থাকিম ই ক'তনো মোৰ লগত পাৰিব এতিয়া ইয়াৰ পৰা যাওঁ আকৌ বেলেগ এটা ঠাইলৈ মানে এনেই ঘূৰি ফুৰিছো আৰু এনেই এনেই ব'লক আৰু এইফালে ধান কাটিলেই এইবিলাক কেঁচা হৈ আছে কিন্তু এইডোখৰ কাটিছে এইডোখৰ পকি আছে পূৰা ৰাস্তাটো মজা লাগিছে মানুহ ঘৰ দুৱা নাই এইফালে নাজাৰাটো চাওক মস্তি লাগিছে একদম নিজান এটা পৰিৱেশ আহি গ'লোঁ সেই বৰহোলাটো তিতাব বেয়া ৰাস্তাটো আৰু এইফালে বাছ গৈ আছে আৰু এতিয়া খালোঁ ৰাস্তা কাষত থকা আমলখি এতিয়া আকৌ যাওঁ এই ভিডিঅ'টো ইমানতে সামৰি দিওঁ আজিলৈ বাই লগ পাম অন্য এটা ধামাকা ভিডিঅ'ত বাই বাই টাটা